নমস্কাৰ আন এটা বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পৰিশৰ্মা কৰোণা ভাইৰাছক লৈ ইতিমধ্যে বিশ্বৰ বহু শক্তিশালী দেশৰ অৰ্থনৈতিক ব্যৱস্থা সুচল হৈ পৰিছে জি ছেভেন দেশসমূহতো অধিক প্ৰভাৱ পৰিছে জি ছেভেন হৈছে কানাডা ফ্ৰান্স জাৰ্মানী ইটালী জাপান আমেৰিকা যুক্তৰাষ্ট্ৰ ব্ৰিটেইন বিশ্বৰ শক্তিশালী ৰূপে পৰিগণিত এই দেশসমূহতো এতিয়া অৰ্থনৈতিক মন্দাৱস্থা আৰম্ভ হৈছে ঊনৈছশ ত্ৰিছ চনৰ পাছত প্ৰথমবাৰৰ বাবে অৰ্থনীতিত এনে বিৰূপ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে কিন্তু চীনৰ ৱাহানৰ পৰা আৰম্ভ হোৱা এই ভাইৰাছে সৰ্বাধিক ক্ষতিগ্ৰস্ত কৰিছে সৰ্বশক্তিশালী দেশ আমেৰিকা আমেৰিকাত বৰ্তমানলৈকে মৃত্যু হৈছে যিহেতু চৌৱন্ন হাজাৰৰো অধিক লোকৰ আক্ৰান্ত হৈছে ন লাখৰো অধিক লোক দুই দশমিক ছয় কোটি লোকে চাকৰি হেৰুৱাব লগা হৈছে ফ্ৰান্সতো প্ৰায় পঞ্চাছ শতাংশ লোক বৰ্তমান নিবনুৱা হৈ পৰিছে আৰু যিসময়ত বিশ্বৰ এনে দেশসমূহৰ অৰ্থনীতিত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কিন্তু তেনে সময়তে চীন পুনৰ সুস্থিৰ অৱস্থালৈ ঘূৰি আহিছে আমেৰিকাৰ পৰিস্থিতি চম্ভালিবলৈ সক্ষম নোহোৱাৰ পৰিপ্ৰেক্ষিতত ট্ৰাম্পে বাৰম্বাৰ কভিড নাইণ্টিনক চীনা ভাইৰাছ বুলি কৈ আহিছে নেকি আনকি আমেৰিকাই বিশ্বৰ সৰ্বশক্তিশালী চোৰাংচোৱা সংস্থা চি আই এক কভিড নাইণ্টিনৰ উৎপত্তিৰ সন্দৰ্ভত সবিস্তাৰে ৰিপৰ্ট দিবলৈও কোৱা হৈছে কিন্তু যদিও চীনে ইয়াৰ অনুমতি বৰ্তমানলৈকে প্ৰদান কৰা নাই চীনৰ বিৰুদ্ধে অধিক আক্ৰমণাত্মক হৈ পৰা আমেৰিকাই বিশ্ব স্বাস্থ্য সংস্থালেও অনুদান বন্ধ কৰাৰ ভাবুকি প্ৰদান কৰিছে কিন্তু চীনে এই সময়তো অতি কৌশলেৰে ডব্লিউ এইচ অক অতিৰিক্ত অনুদান প্ৰদান কৰি আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছে কাৰণ আমেৰিকাৰ অভিযোগ আছে যে বিশ্ব স্বাস্থ্য সংস্থাক আমেৰিকাই সৰ্বাধিক অনুদান প্ৰদান কৰি আহিছে যদিও কিন্তু ডব্লিউ এইচ এ অৰ্থাৎ বিশ্ব স্বাস্থ্য সংস্থাই চীনৰ হকেহে সমৰ্থন কৰি আহিছে আনহাতে সমাগত আমেৰিকাৰ নিৰ্বাচন নৱেম্বৰত অনুষ্ঠিত হ'বলগা নিৰ্বাচনৰ বাবে ট্ৰাম্পৰ হাতত বৰ্তমানলৈকে নাই কোনো শক্তিশালী ৰাজনৈতিক ষ্ট্ৰেটেজী ৰিপাব্লিকান দলৰ প্ৰাৰ্থী হিচাপে প্ৰায় নিশ্চিত হৈ পৰিছে এতিয়া ডনাল্ড ট্ৰাম্প আনহাতে ডেমক্ৰেটিক দলৰ বহুকেইজন শক্তিশালী নেতাৰ নামো উচ্চাৰিত হৈ আছে বৰ্তমান সময়ত চীনক বাৰম্বাৰ আক্ৰমণ কৰা অথবা বাণিজ্যিক সম্পৰ্ক ছেট কৰাৰ ভাবুকি প্ৰদান কৰা আমেৰিকাৰ পলিটিকেল ষ্ট্ৰেটেজী নেকি এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হিচাপে পৰিগণিত হৈছে নে প্ৰকৃততে তৃতীয় বিশ্বৰ যুদ্ধৰ দিশে অগ্ৰসৰ হৈছে বিশ্ব কিন্তু বিশ্বযুদ্ধ বুলি ক'লে প্ৰাথমিক প্ৰভাৱ কোনকেইটা দিশত পৰে প্ৰথমতে অৰ্থনৈতিক মন্দাৱস্থা যিটো বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে সমগ্ৰ বিশ্বতে আনহাতে বহু কোটি কোটি লোকৰ মৃত্যু বৰ্তমান সময়তো বহু লোকৰ মৃত্যু হৈ আছে বিশ্বত এক প্ৰকাৰৰ অচলা অৱস্থাৰ সৃষ্টি হোৱা আনহাতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে যি সময়ত বৰ বৰ্তমানো বিশ্বৰ অৱস্থা প্ৰায় একেই হৈ পৰিছে কিছুদিনৰ পিছতেই প্ৰায় সাতাইছ কোটি লোকে অনাহাৰে থাকিব লগা অৱস্থাৰো সৃষ্টি হ'ব পাৰে আনহাতে নতুন শক্তিৰ উদ্ভাৱন হোৱা যিকেইটা বৰ্তমান অৱস্থাত পৰিলক্ষিত হৈছে সমগ্ৰ বিশ্বতে প্ৰশ্ন উত্থাপন হৈছে এই পৰিস্থিতিৰ পৰিকল্পনা চীনে বহু আগৰে পৰা কৰি আহিছে নেকি চীন বিশ্বৰ সৰ্বাধিক উৎপাদনশীল দেশ বৰ্তমান সময়ত বিশ্বৰ আন দেশসমূহ বৰ্তমান চীনৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিছে ভাৰতক বাদ দি আমি যদি উদাহৰণ হিচাপে চাওঁ শ্ৰীলংকা পাকিস্তান বাংলাদেশ নেপালেই হওক বা আন সৰু সৰু দেশসমূহৰ অৰ্থব্যৱস্থাৰ ওপৰত চীনে আধিপত্য বিস্তাৰ কৰিবলৈ কিন্তু সক্ষম হৈছে কাৰণ অস্ত্ৰই শস্ত্ৰই হওক বা আন শক্তি বা প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত চীন বহু আগবঢ়া এই দেশসমূহতকৈ এই সৰু সৰু দেশসমূহ এতিয়া নিৰ্ভৰশীল হৈ পৰিছে চীনৰ ওপৰত আৰু এছিয়াৰ প্ৰায় সংখ্যক দেশৰ ওপৰতে চীনে বৰ্তমান আধিপত্য বিস্তাৰ কৰিছে বৰ্তমানো বিশ্বৰ এই সংকটৰ সময়ত চীনে বিভিন্ন দেশৰ কোম্পানীসমূহ ক্ৰয় কৰি অধিক মুনাফা লাভৰ বাবে এই নীতি অৱলম্বন কৰি থকা দেখিবলৈ পোৱা গৈছে সেয়েহে বৰ্তমান সময়ত চীন আমেৰিকাৰ বাবে ভাবুকি হৈ পৰিছে কাৰণ আমেৰিকাই কোনো কাৰণতে নিজতকৈ শক্তিশালী শক্তিক কেতিয়াও সহ্য নকৰে আৰু চীন আমেৰিকাৰ বাবে এতিয়া চকুৰ কোটা হৈ পৰিছে বিশ্বৰ সৰ্বশক্তিশালী দেশৰ এনে ৰাজনৈতিক ষ্ট্ৰেটেজীয়ে আন দেশসমূহত কি প্ৰভাৱ পেলাব সেয়া লক্ষণীয় হ'ব ধন্যবাদ